হাই গাইজ, আসসালামু আলাইকুম। মেনা ষ্টাইলত মই এবাৰ স্বাগতম জনাইছোঁ। আশা কৰিছোঁ যে আপোনালোক ভালে আছে। মোৰ বাৰু ভালেই। মই আজি ফেম ক্ৰীম ব্লিচৰ ৰিভিউ শ্বেয়াৰ কৰিম। ইয়াৰ দামটো হয় মাত্ৰ 30 টকা আৰু এইটো 8 গ্ৰাম হয়। আপুনি এবাৰ ইউজ কৰিব পাৰিব। ইয়াত লিখাই আছে 1 ইউজ। এইটো ক্ৰীমটো আৰু এইটো ব্লিচটো লগতে এনেকুৱা এটা সৰু চামুচ পোৱা যায় আৰু ইয়াত ধুনীয়াকৈ এইটো পঢ়ি ল'ব কি লিখা আছে। আৰু এটা কথা বন্ধুসকল, এই ফেম 18 বছৰ তলত যিসকল আছে সেইসকল ইউজ নকৰিব আৰু 18 বছৰ ওপৰৰ যিসকল আছে সেইসকলেহে ইউজ কৰিব। মই 3-4 মাহমান আগত এবাৰ ইউজ কৰিছিলোঁ। এতিয়া আকৌ ৰিভিউ দিবৰ কাৰণেহে ইউজ কৰিছোঁ। ফেম লগোৱাৰ এটাই আমাৰ কাৰণ, আমাৰ যিবিলাক ফেচিয়েল হেয়াৰ আছে সেইকেইটা আমাৰ স্কিন টোনৰ কালাৰৰ নিচিনা হৈ যায়। সেইকাৰণে আমি ফেম ইউজ কৰোঁ। তেনেহ'লে ব'লক আজি ভিডিঅ'টো আৰম্ভ কৰোঁ। মই এক্সট্ৰাকৈ একো নলওঁ, মই ইয়াতে মিক্স কৰিম যিহেতু এবাৰেই ইউজ কৰিব পাৰি। গোটেইখিনি ঢালি দিলোঁ। ধুনীয়াকৈ এইখিনি মিক্স কৰি ল'ম। 2 মিনিটমান মিক্স কৰিব লাগিব ধুনীয়াকৈ। তাৰপিছত এপ্লাই কৰিব। আৰু এটা কথা, ফেচত এপ্লাই কৰাৰ আগত আপুনি ছাইডত অলপমান লগাই চাব। যদি আপোনাৰ জ্বলিছে তেনেহ'লে আপুনি এপ্লাই নকৰিব। ফেম যদি আপুনি ক'ৰবাত বিয়াত গৈছে বা কোনোবা পাৰ্টি আছে তেতিয়াহ'লেহে এপ্লাই কৰিব, নহ'লে মাহত এবাৰ এপ্লাই কৰিব, বেছি এপ্লাই নকৰিব। মই ধুনীয়াকৈ মিক্স কৰি ল'ম 2 মিনিটমান, পিছত ইউজ কৰিম। চাব পাৰিছে, মই এতিয়ালৈকে একো লগোৱা নাই, ধুই আহিছোঁ। আৰু যদি ভিডিঅ'টো চাই পেলাই ভাল লাগিছে, লাইক শ্বেয়াৰ কমেণ্ট কৰিব নাপাহৰিব। লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব। বন্ধুসকল, আপোনালোকে ছাবস্ক্ৰাইব নকৰে, প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব। লগ পাম নতুন এটা ভিডিঅ'ৰ সৈতে। বাই বাই।